এখন আটক ধুনীয়া বিদ্যালয়। কি নাই বিদ্যালয়খনত? সংগ্ৰহালয়, পুথিভঁৰালৰ পৰা আৰ্ট গেলাৰীলৈকে। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ সৈতে সমানে ফেৰ মাৰিব পৰা এখন চৰকাৰী বিদ্যালয়। এইখন দলংগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়। ব্যক্তিগত খণ্ডৰ উন্নতমানৰ বিদ্যালয়ৰ প্ৰয়োভৰৰ পাছত চৰকাৰী বিদ্যালয়ৰ প্ৰতি মানুহৰ মোহভংগ হোৱাৰ সময়তেই বিশ্বনাথৰ এইখন দলংগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰিৱেশে মন্ত্ৰমুগ্ধ কৰিব আপোনাকো। প্ৰায় 1100 ছাত্ৰ ছাত্ৰীৰে ভৰপূৰ বিদ্যালয়খনৰ প্ৰৱেশদ্বাৰৰ পৰা অতি সুসজ্জিত প্ৰতিটো কোঠালি। অতি সুন্দৰ আৰু পৰিকল্পিতভাৱে নিৰ্মাণ কৰা এই বিদ্যালয়খনৰ প্ৰতিখন দেৱালত অংকন কৰা আছে মহান মনীষীৰ প্ৰতিচ্ছবি, লগতে আছে আপুৰুগীয়া আচবাবৰ জনজাতীয় সাজ পোছাকৰ সংগ্ৰহালয়। ইয়াৰ লগতে আছে এটা বৃহৎ পুথিভঁৰালো। ইয়াৰ সমান্তৰালকৈ বিদ্যালয়খনত আজি উন্মোচন কৰা হ'ল এটি সুন্দৰ মনোমোহা কীৰ্তিচিহ্নৰে অলংকৃত আৰ্ট গেলাৰীও। আৰু এই সুন্দৰ আৰ্ট গেলাৰীটো উন্মোচন কৰে বিশ্বনাথৰ অতিৰিক্ত উপায়ুক্ত ডক্টৰ সূৰ্যকমল বৰাই। হয়, এইটো মানে এটা খুব সুন্দৰ প্ৰচেষ্টা। আমাৰ ইয়াত আহি, ইয়াৰ আগতেও আমাৰ একচুৱেলি মই আহিছিলোঁ, তেতিয়া দেখা পাইছিলোঁ আমাৰ মিউজিয়াম এখেতসকলে নিজস্ব প্ৰচেষ্টাৰে কৰিছে। আৰু এতিয়া আজি যি ফটো আৰু আৰ্ট গেলাৰী বিদ্যালয়ত তেওঁলোকে উন্মোচন কৰিছে, ইয়াত দেখা পাইছোঁ যে তেখেতসকলে শিক্ষক গোটেই, অধ্যক্ষ প্ৰমুখে গোটেই শিক্ষক গোটেই নিজস্ব প্ৰচেষ্টাৰে এটা আৰ্ট গেলাৰী ইমান সুন্দৰকৈ ফটো আৰু আৰ্ট গেলাৰী কৰি তুলিছে। আৰু আমি সকলোৱে জানো যে ফটোৱে কথা কয়, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলক যি এক্সপ'জাৰৰ প্ৰয়োজন যে শৈক্ষিক দিশত, আজি এইটো সম্ভৱ নহয় যে চব জেগাতে ষ্টুডেণ্ট এটা গৈ পেলাই নিজে গোটেইটো বস্তু জানিবৰ কাৰণে, কিন্তু আজি এই মিউজিয়ামটোৱে, আজি এই আৰ্ট গেলাৰীটোৱে সেইখিনি মানে যিখিনি অসুবিধা আছে সেইখিনি একদম দূৰ কৰি পেলাই তেওঁলোকক নিজে ইয়াতে এইখিনি জানিব পাৰিব। শৈক্ষিক দিশতো আগবঢ়া এই বিদ্যালয়খনত নামভৰ্তিৰ বাবে 600ৰো অধিক ছাত্ৰ ছাত্ৰীৰ সোঁত পৰিছে বিদ্যালয়খনলৈ। এতিয়া কথা হ'ল, আজি আমাৰ এতিয়া চিন্তা লাগি গৈছে, আমাৰ 400তকৈ অধিক ল'ৰা ছোৱালী আহিছে ছিক্সত এডমিশ্যন ল'বলৈ, আৰু 9ত আহিছে 200তকৈ ওপৰ, মানে 250 ষ্টুডেণ্ট আহিছে। আমাৰ ছিট কেপাচিটি ইমান নাই, আমি 6ত মাত্ৰ দিম 140জন আৰু 9ত আমি দিব পাৰিম 60জন। গতিকে আমি কি কৰিম কি নকৰিম এই বিষয়টো এতিয়া আমি চিন্তা কৰিব লাগে। উৰ্ধতম কৰ্তৃপক্ষৰ লগত আমি আলোচনা কৰিম যে এই ছাত্ৰ ছাত্ৰীখিনিক আমি কি কৰিম। সেইকাৰণে সেইখিনি প্ৰাথমিক মূল্যায়নত আমি ব্যৱস্থা কৰিছোঁ আজি ছাত্ৰ ছাত্ৰীসকলক, যে তাৰ জৰিয়তে আমি প্ৰথমতে 140জনক এডমিশ্যন দি লওঁ আৰু 9ত আমি 60জনক এডমিশ্যন দি লওঁ। এই সুন্দৰ পৰিৱেশ আৰু উন্নত আন্তঃগাঁথনিৰ বাবে দলংগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় এতিয়া ৰাজ্যৰ আন চৰকাৰী বিদ্যালয়সমূহৰ বাবেও হৈ পৰিছে এক অনন্য নিদৰ্শন। বিশ্বনাথৰ পৰা কাজী জেইদুল ইছলাম আৰু জামুগুৰি হাতৰ পৰা সৌৰভ জ্যোতি নাথ, ৰিপৰ্ট দ্য নিউজ প্লাছ।